মৃত্যু এক চিরন্তন পরিঘটনা, মৃত্যু শাশ্বত। জন্ম হলে মরিবই লাগিব, মৃত্যু অনিবার্য। এই কথা জানিও দেখুন কেতিয়াবা আপোনজনৰ মৃত্যু মানি লবলৈ বৰ কষ্ট হয়। তাতে যদি অকাল মৃত্যুৱে কাৰোবাৰ জীৱন কাঢ়ি লয়, তেতিয়াহ'লেতো তাতোকৈ দুখজনক একোৱেই হ'ব নোৱাৰে। মৰমৰ বন্ধু বিপুলৰ মৃত্যু আমি কোনেও মানি ল'ব পৰা নাই। হালদিয়াৰ উন্নতিৰ হকে সততে চিন্তা কৰি থকা বিপুল নামৰ ল'ৰাজন নোহোৱা হৈ যোৱা কথাটো সহজে মাপনিও মানি ল'ব পাৰে। যুৱ সংঘই হওক বা ৰঙালী বিহু উদযাপন সমিতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকি বিপুলে আমাৰ লগত দেহকে কমখন কষ্ট কৰিছিলনে? কোনে পাহৰিব পাৰিব আজি সেই কথা? কথাবোৰ মনত পৰিলেই দেখোন চকুলো বাগৰি আহে। ব্যক্তিগতভাৱে বন্ধুবোৰৰ জীৱনতো বিপুলৰ অৱদান আছিল অপৰিসীম। হাঁহিমুখীয়া বিপুলে সকলোকে সহায় কৰিবলৈ চেষ্টা কৰিছিল। সৰু বৰ সকলো বিপদৰ সময়ত বিপুলে সহজতে আমাৰ কাষত থিয় দি আছিল। বিপুল আছিল আশ্বাসৰ এষাৰী মাতৃ। সেই বিপুল আজি নোহোৱা হৈ গ'ল, 15 দিনেই হ'ল নোহোৱা হৈ যোৱা। সহজ সৰল বিপুল য'তেই আছে সুখতেই থাকক। ইয়াৰ বাহিৰে আমিনো আৰু কি বুলি সমবেদনা জনাম? বিপুলৰ আত্মাৰ সদগতি কামনা কৰিলোঁ আমি যুৱ সংঘ চেঙাহাল দিয়া পাৰাই। পৰিয়ালটোলৈও জনাইছোঁ গভীৰ সমবেদনা।